নমস্কাৰ সকলোকে, নতুন এটা ভিডিঅ'লৈ সকলোকে আন্তৰিক স্বাগতম জনাইছোঁ। ইতিমধ্যে এইকেইদিন বিশেষভাৱে চৰ্চিত হৈ থকা এটা বিষয় এমপ্লয়মেণ্ট এক্সচেঞ্জত ৰি ৰেজিষ্ট্ৰেশ্যন কৰাক লৈ চবৰে মাজত এক উশৃংখল সৃষ্টি হৈছিল, মানে চবৰে চিন্তিত পৰিছিল। আৰু এইটো বৰ্তমান চিন্তা কৰিবলৈ কোনো বিষয় নহয়, এতিয়া ইতিমধ্যে ক্লেৰিফিকেশ্যন প্ৰকাশ পাইছে। যিসকলে ইতিমধ্যে কৰিলে তেওঁলোকৰ বাবেতো ভালেই, আৰু যিসকলে কৰা নাই তেওঁলোকে চিন্তা কৰিব নালাগে। যে 29 তাৰিখ আজি যিহেতু লাষ্ট ডেট বুলি কৈছে, কিন্তু লাষ্ট ডেট নহয়, যিহেতু পৰ্টেলটো অধিক লোকে, বহুতো লোকে তাত ৰেজিষ্টাৰ কৰাৰ ফলত ইতিমধ্যে কাম নকৰা হৈ গৈছে, আৰু ইমেইল OTP বা মোবাইল নাম্বাৰ OTP নোহোৱা হৈ গৈছে। কিন্তু এতিয়া ইয়াত দিছে যে সেই ডেটটো কোনো চিন্তা কৰিবলৈ নহয়, ইয়াৰ পিছতো আপোনালোকে এমপ্লয়মেণ্ট এক্সচেঞ্জত ৰেজিষ্ট্ৰেশ্যন কৰিব পাৰিব, খোলা থাকিব। ইতিমধ্যে মোবাইল আপোনালোকে বিভিন্ন ইলেক্ট্ৰনিক মিডিয়াত এই বিষয়টো বিশেষভাৱে কৈ থকা আপোনালোকে শুনিছিলে যে গেট 3, গেট 4 বিষয়ক লৈ খুব কৈ আছিলে, কিন্তু সেইটো কোনো চিন্তাৰ বিষয় নহয়। এতিয়া 29 তাৰিখৰ পাছতো আপোনালোকে ৰেজিষ্টাৰ কৰিব পাৰিব। 29 তাৰিখ দিছিলে, কিন্তু 29 তাৰিখটো এতিয়া নহয়, আপোনালোকে চিন্তা কৰিব নালাগে। যে আপোনালোকে গেট 3, গেট 4 এপ্লাই কৰিছে, চাকৰি পৰীক্ষা দিব নোৱাৰিব, সেইবোৰ কোনো বিষয় নহয় ইয়াত। কাৰণ এই ৰি ৰেজিষ্ট্ৰেশ্যন কৰাৰ ফলত আপোনালোকৰ যিখিনি কোৱালিফিকেশ্যন ভিত্তিত যিখিনি পৰীক্ষা, তাত আপোনালোকৰ নটিচ যাব বুলি কৈছে ইতিমধ্যে চৰকাৰে, গভ হওক প্ৰাইভেট হওক। গতিকে কিবা যদি আপডেট কৰিবলৈ আছে আপোনাৰ, এনি যদি কিবা কম্পিউটাৰ চাৰ্টিফিকেটেই হওক বা মাৰ্কশ্বিট যদি আপডেট কৰিবলৈ আছে, তেতিয়াহ'লে আপোনালোকে আপডেট কৰিব পাৰিব, খোলা থাকিব যিহেতু। আৰু যদি আপডেট নাই, তেতিয়াহ'লে আপুনিও ৰেজিষ্ট্ৰেশ্যন কৰিব লাগিব, কাৰণ আপোনাৰ ৰেজিষ্ট্ৰেশ্যন কৰাৰ ফলত আপোনালৈ বিভিন্ন জবৰ ন'টিফিকেশ্যন যাব বুলি কৈছে। গতিকে আজি লাষ্ট ডেট নহয়, আপোনালোকে চিন্তা কৰিব নালাগে। আৰু যদি কোৱা আপডেট আহে আপোনালোকে জনাই থাকিম। প্ৰথমবাৰ যদি ভিজিট কৰিছে আমাৰ চেনেলটোত, ছাবস্ক্ৰাইব কৰিব নাপাহৰিব আৰু ভিডিঅ'টো লাইক কৰি দিব। থেংক ইউ।